বন্ধুসকল নমস্কাৰ, মই আজি আপোনালোকক আমি এতিয়া ৰিচেণ্টলি এটা যিটো মাইক্ৰটক্সিন, আপোনালোকে জানে যে আমাৰ গাহৰি দানা কওক বা বেলেগ লাইফ ষ্টক দানাত ফাংগাছ গ্ৰ' হয়, যিটোক আমি মাইক্ৰটক্সিন বুলি কওঁ, আৰু বেলেগ বেলেগ ফাংগাছে আমাৰ ক্ষেত্ৰত, ধৰক গাহৰিৰ ক্ষেত্ৰত বেলেগ বেলেগ এফেক্ট থাকে। স্পেচিয়েলি যিখিনি আমাৰ ব্ৰিডিং গাহৰি, সেই ব্ৰিডিং গাহৰিত এই মাইক্ৰটক্সিন থকা যদি আমি দানা দিওঁ, তেতিয়াহ'লে নানান ধৰণৰ তাৰ প্ৰব্লেম হয়, আৰু সেইটোৱে আমাৰ ইভেন প্ৰেগনেঞ্চিত এফেক্ট কৰে, কেতিয়াবা সেইটোৱে মামিফিকেশ্যন কৰে, মানে এই যে পোৱালি মৰি যায়। আৰু মাইক্ৰটক্সিন এফেক্ট হৈ পেলাই মৰা পোৱালিৰ এটা দেখা পাব যে আপোনালোকে যদি মামি পাইছে, মামি পোৱালি পাইছে, আৰু সেই মামিবোৰ যদি একে চাইজৰ হয়, তেতিয়াহ'লে জেনেৰেলি ডাউট কৰা যায় যে সেইটো মাইক্ৰটক্সিনৰ কাৰণে হ'ব পাৰে। চ' আমি ৰিচেণ্টলি এটা টেষ্ট কৰাইছিলোঁ আমাৰ দানাৰ কেইবাটা কোম্পানী। চ' এতিয়া ভাল কথা হৈছে যে গুৱাহাটীত এখন ফাৰ্ম টেক লেব বুলিকে আমাৰ অসমৰে ভেটেনেৰি ডক্টৰ তেখেতসকলে ষ্টাৰ্ট কৰিছে। তেখেতসকলে তাত কিছুমান ফিট কম্পনেণ্ট, মাইক্ৰটক্সিন টেষ্ট আৰু পানীৰ টেষ্ট, এইবিলাক কৰে। চ' আপোনালোকেও সেইটো কৰাই চাব পাৰে আপোনালোকৰ দানা, বিশেষকৈ যিসকলে নিজৰ দানা বনায়, ত' তেখেতসকলে এবাৰ কৰাই ল'লে ভাল হয়। আমি যেতিয়া টেষ্টটো কৰাইছিলোঁ, আমি তাত খুব ইণ্টাৰেষ্টিং আমি পাইছিলোঁ। তো ধৰক আমি বেলেগ বেলেগ কম্পনেণ্ট কৰাইছিলোঁ, আমি মেজ মাকৈ, যিটো মাকৈ, এই মাকৈ দেখুৱাইছোঁ ন, আমাৰ এই মাকৈ, আমি এই গোটা মাকৈ যিটো আমাৰ, এইটো ধৰক গোটা মাকৈ, এই গোটা মাকৈটো আমি টেষ্ট কৰাইছিলোঁ। তাৰপিছত আমি এই গ্ৰাইণ্ডেড মাকৈ, যিটো আমি গ্ৰাইণ্ড কৰোঁ, মাকৈ যিটো আমি মিক্স কৰোঁ দানা বনাবলৈ, এই গ্ৰাইণ্ডেড মাকৈটো আমি টেষ্ট কৰাইছিলোঁ। তাৰপিছত ইয়াৰ বাহিৰেও আমি যিটো ডি অইল ৰাইচ ব্ৰেণ্ড ব্যৱহাৰ কৰোঁ, সেইটো টেষ্ট কৰাইছিলোঁ। আৰু আমি তাৰপিছত আমি যিটো দানা মিক্স কৰোঁ, সেইখিনিও টেষ্ট কৰাইছিলোঁ, ফিনিচাৰ দানা, চাউল দানা, গ্ৰ'ৱাৰ দানা। খুব ইণ্টাৰেষ্টিং ৰিজাল্ট পাইছোঁ আমি। ধৰক আমি যিটো গ্ৰাইণ্ডেড মাকৈ, সেই গ্ৰাইণ্ডেড মাকৈটো টেষ্ট কৰাওঁতে আমি তাত এফ্লাটক্সিন বুলি যিটো মাইক্ৰটক্সিন, সেইটো 49.8% পাইছিলোঁ, যিটো যথেষ্ট হাই। তো যিটো লিমিট হয় 20 PPB বুলি লিমিট থাকে, তো আমি ইয়াতে 49.8 PPB পাইছোঁ। চ' তাৰপিছত যিটো আমি ৰ মাকৈ টেষ্ট কৰাইছোঁ, ৰ মাকৈত কিন্তু আমি এফ্লাটক্সিন মাত্ৰ 1.4 পাইছোঁ। তাৰমানে কি হয়, গ্ৰাইণ্ড কৰি দিয়াৰ পিছত আমাৰ কাৰণ ইয়াত হিউমিড ক্লাইমেটটো, তাত ফাংগাছটো গ্ৰ' কৰাৰ বেছি চান্স থাকে। তাৰপিছত আমি ৰাইচ পলিচটো কৰাইছোঁ, তাত এফ্লাটক্সিন 2.6 পাইছোঁ, যথেষ্ট কম। T2H2 বুলি এটা মাইক্ৰটক্সিন থাকে, সেইটো অলম'ষ্ট জিৰ'ই পাইছোঁ গোটেইকেইটা কম্পনেণ্ট। তাৰপিছত যিটো জেৰাৰ' লেনন বুলি এটা থাকে, সেইটো আমি ৰাইচ পলিচত জেৰাৰ'লেন আমি যথেষ্ট বেছি পাইছোঁ, 67.2 পাইছোঁ। আৰু যিটো গ্ৰাইণ্ড মাকৈ, তাত আমি প্ৰায় 8.2 পাইছোঁ। চ' সেইটো পাইছোঁ। কিন্তু ইণ্টাৰেষ্টিংলি আমাৰ যিখিনি আমি দানা বনাওঁ, সেই দানাখিনিত কিন্তু আমি ইয়াৰ পৰিমাণটো খুব কম, মানে লিমিটতকৈ কম পাইছোঁ। আৰু আমি কাৰণ মাইক্ৰটক্সিন ব্যৱহাৰ কৰোঁ, মই আগতে আপোনালোকক এবাৰ মাইক্ৰটক্সিনৰ কথা কৈছিলোঁ। এইটো ধৰক এইটো এটা টক্সিন বাইণ্ডাৰ বুলি কয়, মাৰ্কেটত এনেকৈ বহুতকেইটা টক্সিন বাইণ্ডাৰ আছে। আমি বৰ্তমান যিটো ইউজ কৰি আছোঁ, এইটো অৰ্ফা বুলিকে, এইটো বেলজিয়ামৰ এটা কোম্পানীৰ টক্সিন বাইণ্ডাৰ হয়। আৰু এইটো টক্সিন চাওক, তাৰ দেখাত এনেকুৱা হয়, এইটোৱে কি কৰে, এই ফাংগাছবিলাকক বাইণ্ড কৰি দিয়ে দানাত মিক্স কৰি লয়। আৰু ইয়াৰ পৰিমাণ জেনেৰেলি আপোনাৰ এক টনত কিছুমান মাইক্ৰটক্সিন তেওঁলোকে 500 গ্ৰাম বা কিছুমানত 1 কেজি ব্যৱহাৰ কৰিব দিয়ে। আৰু দামবিলাক জেনেৰেলি 70-80 ৰুপিছৰ পৰা 100-120 ৰুপিছলৈকে পৰে এইবিলাক আপোনাৰ মাইক্ৰটক্সিন মাৰ্কেটত যদি আপোনালোকে। চ' এই মাইক্ৰটক্সিন
এড করে দিয়ার লগে লগে আমি দেখিছো যে যেখিনি গ্রাইন্ডেড মেজ বা রাইস পলিস বা হেৰিত আমি যেখিনি আমি মাইকোটক্সিন দেখা পাইছিলো সেই মাইকোটক্সিন খিনি কিন্তু ফাইনাল প্রোডাক্টত আমি খুব লিমিটেড বা আছে তাতো কিন্তু এনেকুৱা নাই যেটা মানে হেলথৰ কাৰণে হাজার হ'ব পাৰে। সো সেইকাৰণে মই ভাবো যে আপোনালোকে সকলোৱে যিসকলে দানা নিজে বনায় আৰু যিসকলৰ দানা ষ্টৰেজ বেছি দিনৰ কাৰণে হয় য'ত নেকি এই বিশেষকৈ ৰেইনি ছিজনত ফাংগাছ গ্ৰ' কৰাৰ চান্স থাকে তেওঁলোকে মাইকোটক্সিন কাৰণ আপোনাক মাত্ৰ চাওক 1000 কেজিত আপুনি হয়তো 500 গ্ৰাম বা 1 কেজি মেক্সিমাম দিব লাগিব উইচ ইজ এৰাউণ্ড 50 ৰুপিজ বা 60 ৰুপিজৰ পৰা 100 টকাৰ আপোনাৰ খৰচ হ'ব পাৰে তো পাৰ কেজিটো আপোনাৰ পইচাত আহে কিন্তু তাৰ যিটো ৰিজাল্ট হ'ব আপোনালোকে তাৰে আপোনাৰ যিটো মাইকোটক্সিনৰ পৰা আপোনাৰ ফাৰ্মখনত যিটো গাহৰিৰ যিটো হেলথত এফেক্ট হ'ব পাৰে সেইখিনি আপোনালোকে মানে তাক ৰখাব পাৰিব তাক কণ্টেইন কৰিব পাৰিব চ' মই এইটোকে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ আৰু আপোনালোকে মই ভাবোঁ এই লেবখন যিখন ফাৰ্মটেক লেব খুলিছে গুৱাহাটীত আমাৰ কাৰণে যিসকল ফাৰ্মাৰ জড়িত হৈ আছে তেখেতসকলৰ কাৰণে এইটো এটা খুব ভাল ফেচিলিটি এইটো এটা প্ৰাইভেট ভেঞ্চাৰ হয় মই এপ্ৰিচিয়েট কৰোঁ যিসকলে ডক্টৰে আমাৰ অসমৰে ডক্টৰে এই ভেঞ্চাৰটো কৰিছে কাৰণ আমাক তেনেকুৱা লেব কিছুমানৰ দৰকাৰ তেওঁলোকৰ তাত পানীৰো আছে মই পানীৰ কথাটো বেলেগ এটা ভিডিঅ'ত দিম আজি এইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ থেংক ইউ ধন্যবাদ মাই বেষ্ট উইচেছ নমস্কাৰ।